Good evening my students. খবৰ নিশ্চয় ভাল সকলোৰে আজি মই লৈ আহিছো প্ৰথম মান শ্ৰেণীৰ দ্বিতীয়টো পাঠ Lesson-2 আৰু Lesson-2 ত আছে MyFamily. MyFamily মানে কি মোৰ পৰিয়াল. MyFamily মানে কি মোৰ পৰিয়াল. Your family তোমালোকৰ পৰিয়াল. বুজি পালা ফ্যামিলি মানে পৰিয়াল হল ভিডিওটো চাই লওক আৰু ভিডিওটো যদি ভাল পায় প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব আৰু সাবস্ক্ৰাইবৰ ওচৰত থকা বেল আইকনটো ক্লিক কৰি প্লিজ অল কৰি দিব যাতে মই আহিবলগীয়া প্ৰত্যেকটো ভিডিওৱে আপোনালোকে চাব পাৰে আৰু ইয়াৰ দ্বাৰা মই এটাই অনুৰোধ জনাও যে আপোনালোকক যাতে মোৰ এই লিংকটো সৰকাৰি মাধ্যমত পঢ়া অভিভাৱকসকলক আপুনি শেয়াৰ কৰি দিয়ে যাতে হিহতে এই ভিডিওটোৰ দ্বাৰা লাভৱান হ'ব পাৰে কাৰণ প্ৰত্যেককে শিশু এটিক টিউচন দি ব্যক্তিগতভাৱে টিউচন দি আগবঢ়াই নিব নোৱাৰিব পাৰে কিন্তু মই এই ভিডিওবিলাকৰ দ্বাৰা সৰকাৰি মাধ্যমত পঢ়া শিশুসকলে যাতে আগবাঢ়ি যাব পাৰে তাৰ কাৰণে মই ভিডিওবিলাক বনাই আছো কাৰণ আজিকালিৰ যুগত এন্ড্ৰইড মোবাইল সকলোৱে ব্যৱহাৰ কৰে আৰু সৰকাৰি মাধ্যমত পঢ়া অভিভাৱকসকলকো যাতে এই লিংকটোৰ আপোনালোকে বুজাই দি সেই লিংকটো কেনেকৈ চাব পাৰে সেইখিনি সহায় সহযোগিতা কৰি দিয়ে ঠিক আছে তেতিয়াহলে ভিডিওটো চাই লওক এইটো চোৱা ইয়াত কি দিছে Listen to what Rina says about her grandmother চাব দিছে আৰু ৰিনাই তেওঁৰ আইতাৰ বিষয়ে কি কয় আমাক ইয়াত কৈ দিছে ঠিক আছে তেতিয়াহলে আমি চাও My grandmother loves me grandmother মানে আইতা My grandmother loves me মোৰ আইতাই মোক মৰম কৰে I call her আইতা মই তেখেতক আইতা বুলি মাতো তোমালোকে কি বুলি মাতা আইতা বুলি মাতানে মই কিন্তু আইতা বুলিয়ে মাতো She tells me story every evening তেখেতে মোক প্ৰত্যেক দিনাই সন্ধিয়া সাধু কথা শুনায় story মানে হৈছে সাধু কথা শুনায় She never gets angry with me তেখেতে মোক খং নকৰে She likes to eat fruits vegetables and eggs with me তেখেতে মোৰ লগত কি খাব ভাল পায় তেখেতে মোৰ লগত ফল-মূল শাক-পাচলি আৰু কণী খাব ভাল পায় fruits মানে হৈছে ফল vegetables মানে হৈছে শাক-পাচলি আৰু eggs মানে হৈছে কণী She boils the eggs in a pan আৰু তেখেতে কণীখিনি কিহত বইল কৰে সসপেন বুলি কও যত আমি চাহ যে বনাব পাৰো সেই সসপেনটোত তেখেতে কি কৰে কণীখিনি উতলিব দিয়ে She also boil water in a kettle to make tea তেখেতে কেটেল মানে কি আমি যেটো কেটেলি বুলি কও অসমীয়াত আমি কেটেলি বুলি কও আৰু তেখেতে কি কৰে কেটেলিত পানী উতলাব দি চাহ বনায় She tells mother and me to drink milk তেখেতে mother মানে হৈছে মা তেখেতে মা আৰু মোক সদায় গাখীৰ খাবলৈ কয় She tells father to wear a helmet while riding his motorcycle আৰু তেখেতে মোৰ দেউতাক যেতিয়া motorcycle চলাই যায় তেতিয়া হেলমেট পিন্ধিব
কয় One day I went to the zoo with her এদিনাখন মই তেখেতৰ লগত চিৰিয়াখানালৈ গৈছিলোঁ জু মানে কি চিৰিয়াখানা য'ত জন্তুবিলাক থাকে She bought me a ice cream on the way তেখেতে মোক আইচক্ৰীম কিনি দিছিলে She gives me a watch for বিহু তেখেতে মোক বিহুত এটি ঘড়ী উপহাৰ দিছিলে গিফ্ট মানে কি দিয়া উপহাৰ দিয়া আৰু watch মানে হৈছে ঘড়ী Everybody respect her আমি সকলোৱে আইতাক সন্মান কৰিব লাগে আমি সকলোৱে আইতাক সন্মান কৰিব লাগে I love my grandmother very much মই মোৰ আইতাক বহুত ভাল পাওঁ She is my best friend She is my best friend তেখেত মোৰ প্ৰিয় বান্ধৱী ফ্ৰেণ্ড মানে কি ফ্ৰেণ্ড মানে বন্ধু বা বান্ধৱী যেহেতু ইয়াত আইতাৰ কথা কৈছে তেতিয়াহ'লে ছোৱালী হ'লে কি হয় বান্ধৱী হয় হয়নে নহয় সেইকাৰণে আমি কি কৈছোঁ ফ্ৰেণ্ড মানে বান্ধৱী কৈছোঁ ঠিক আছে ইয়াত চোৱা কি দিছে This is a picture of Raju's family ইয়াত ৰাজুৰ নাম উল্লেখ কৰিছে ৰাজু বুলি এজন ল'ৰা কৈছে আৰু সেই ল'ৰাজনৰ পৰিয়ালটো দেখাইছে আমাক এইটো ৰাজুৰ পৰিয়াল ফেমিলি মানে কি পৰিয়াল Who are the people in this picture এই ছবিখনত কোন কোন আছে আমাক ক'ব দিছে কোন কোন আছে আমাক ক'ব দিছে ঠিক আছে আমাৰ ইয়াত তলত লিখি দিছে কোন কোন আছে আৰু ইয়াতো আমাৰ কোন কোন হয় আমাক ইয়াত লিখি দিছে ফাদাৰ মাদাৰ ব্ৰাদাৰ গ্ৰেণ্ডমাদাৰ গ্ৰেণ্ডফাদাৰ সিস্টাৰ গ্ৰেণ্ডফাদাৰ সকলোতকৈ ডাঙৰ হৈছে গ্ৰেণ্ডফাদাৰ আমি পৰিয়াল এটা বুলি ক'লে এটা পৰিয়ালত কোন কোন থাকিব লাগে সেই পৰিয়াল বুলি ক'লে আমাৰ এটা পৰিয়ালত কোন কোন থাকিব গ্ৰেণ্ডফাদাৰ গ্ৰেণ্ডমাদাৰ মাদাৰ ফাদাৰ ব্ৰাদাৰ সিস্টাৰ ওকে গ্ৰেণ্ডফাদাৰ মিন্স গ্ৰেণ্ডফাদাৰ মানে ককা দেউতা গ্ৰেণ্ডমাদাৰ মিন্স গ্ৰেণ্ডমাদাৰ মানে হৈছে আইতা মাদাৰ মাদাৰ মিন্স মাদাৰ মানে হৈছে মা ফাদাৰ মিন্স ফাদাৰ মানে হৈছে দেউতা ব্ৰাদাৰ মিন্স ব্ৰাদাৰ মানে হৈছে ভাইটি বা দাদা সিস্টাৰ মানে হৈছে সিস্টাৰ মিন্স সিস্টাৰ মানে হৈছে ভনী হৈ গ'ল পৰিয়াল এটাত আমাৰ পৰিয়াল এটাত এই কেইগৰাকী মানুহ থাকিলে সেইটো এটা পৰিয়াল বুলি কয় এই গোটেইকেইবিধ থাকিলে গোটেইকেইজন মানুহ থাকিলে সেইটো এটা পৰিয়াল বুলি কয় ঠিক আছে তাত ৰাজুৰ পৰিয়ালত এইজনী মা হয় মাদাৰ বুলি লিখি দিছে এখেত দেউতা হয় ফাদাৰ বুলি লিখি দিছে এখেত গ্ৰেণ্ডফাদাৰ মানে এখেত ককা গ্ৰেণ্ডমাদাৰ মানে এখেত আইতা সিস্টাৰ মানে ৰাজুৰ ভনীয়েক আৰু ব্ৰাদাৰ মানে ৰাজুৰ ভাইটি ইয়াত চোৱা এবাৰ ৰীনা এণ্ড হাৰ গ্ৰেণ্ডমাদাৰ show some animals in the zoo ৰীনাই তাইৰ আইতাকৰ লগত কি চাব গৈছিল জু মানে চিৰিয়াখানা য'ত জীৱ জন্তু থাকে সেই চিৰিয়াখানা চাব গৈছিল they saw a snake too তাই তাত সাপ দেখা পাইছিল let's say the name of what they saw in the zoo আৰু লগতে তাই কি দেখা পাইছিল আমাক ইয়াত দেখাই দিছে ঠিক আছে a lion means সিংহ a tiger means বাঘ a snake means সাপ a monkey means বান্দৰ a rhino means গড় a deer means হৰিণা an elephant means হাতী ঠিক আছে এখন চিৰিয়াখানাত এই গোটেইকেইবিধ বস্তুৱে আমি দেখিবলৈ
পাওঁ আৰু ৰীনাই যেতিয়া তাইৰ আইতাকৰ লগত চিৰিয়াখানা চাব গৈছিল তেতিয়া এই গোটেই কেইবিধ বস্তুৱে জন্তুৱে দেখা পাইছিল ওকে এইবাৰ চোৱা লেটছ লুক এট দ্য পিকচাৰ এই ছবিখন চাব দিছে এণ্ড আৰু সে দ্য নেমছ আৰু নামবিলাক কৈ যাব দিছে এইখন এখন বিদ্যালয়ৰ শ্ৰেণীকোঠা মানে ক্লাছৰুম আৰু ক্লাছৰুম এটাত কি বস্তু থাকে ইয়াত আমাক দেখাই দিছে ওকে প্ৰথম চোৱা ব্লেকবোৰ্ড আমাৰ ব্লেকবোৰ্ডত আমি কি কৰিব পাৰোঁ লিখিব পাৰোঁ ডাষ্টাৰ এইটো ডাষ্টাৰেৰে আমি লিখাবিলাক মুচিব পাৰোঁ এইটো হৈছে ডাষ্টাৰ টেবুল এইখন হৈছে টেবুল য'ত টিচাৰবিলাক বহে টেবুল আৰু এইখন হৈছে চেয়াৰ মানে চকী এইখন হৈছে চকী বুক মানে হৈছে কিতাপ আৰু ডেস্ক হৈছে ডেস্কত য'ত ছাত্ৰ ছাত্ৰীয়ে বহি কিতাপ থয় বেঞ্চ মানে য'ত ছাত্ৰ ছাত্ৰীবিলাকে ষ্টুডেণ্টখিনিয়ে বহিব পাৰে কেলেণ্ডাৰ আৰু এই কেলেণ্ডাৰত আমি কি চাব পাৰোঁ ডেট মানে তাৰিখ চাব পাৰোঁ ক্লক মানে হৈছে কি ঘড়ী আৰু এই ঘড়ীটোত আমি কি চাব পাৰোঁ সময় চাব পাৰোঁ ড'ৰ এইখন হৈছে ড'ৰ য'ত ষ্টুডেণ্ট আৰু টিচাৰবিলাকে সোমাব পাৰে এইখন হৈছে ড'ৰ মানে হৈছে দুৱাৰ ফেনৰ দ্বাৰা আমি কি পাওঁ বতাহ পাওঁ আমাৰ শ্ৰেণীকোঠাত এটাত ফেনখনো আমাৰ কাৰণে বহুত দৰকাৰ ঠিক আছে তেতিয়াহ'লে গম পালা শ্ৰেণীকোঠাটোত আমাৰ কি আছিলে ওকে এইবাৰ তোমালোকে এইটো চাই লোৱা এইটোত কি দিছে চোৱা লেটছ লুক এট দ্য পিকচাৰ এণ্ড চে এই ছবিটো চাব দিছে আৰু ছবিটো চাব দি আমাক ক'ব দিছে ঠিক আছে প্ৰথমটো দিছে দিছ ইজ এ বাটাৰফ্লাই এইটো এটা পখিলা ইট ইজ এ বিউটিফুল বাটাৰফ্লাই এই পখিলাটো দেখিবলৈ ধুনীয়া বিউটিফুল মানে কি ধুনীয়া হৈছে তাৰ পাছত ৰিচাইট আৰু এইখিনি আমি ধুনীয়াকৈ এবাৰ কৈ যাম ঠিক বাটাৰফ্লাই where do you go butterfly where do you go আমি পখিলাজনীক সুধিছোঁ কি সুধিছোঁ butterfly where do you go যে পখিলা তুমি কলৈ যোৱা পখিলা তুমি কলৈ যোৱা হয়নে তাৰ পাছত পখিলাজনীয়ে কি কৈছে বাটাৰফ্লাইটোৱে কি কৈছে I want to the garden মই বাগিচালৈ যাওঁ where flowers grow মই বাগিচালৈ যাওঁ যাতে ফুলবিলাক সজীৱ হৈ উঠে গ্ৰ' কৰে কি হয় ডাঙৰ হৈ উঠে কাৰণ কি পখিলাই যেতিয়া ফুলত বহি মৌপান কৰে তেতিয়া ফুলপাহৰ কি হয় সজীৱ হৈ উঠে ঠিক আছে বুজি পালা বাটাৰফ্লাই মানে হৈছে পখিলা গাৰ্ডেন মানে হৈছে বাগিচা ফ্লাৱাৰ্ছ মানে হৈছে ফুল হৈ গ'ল